পুনৰ বহিৰাজ্যত হত্যাৰ বলি অসমীয়া যুৱক এবাৰ গোৱাত হত্যাৰ বলি জামগুৰি হাটৰ ইন্দ্ৰনাথ নামৰ এজন যুৱক দুৰ্বৃত্ত যুৱকজনক হত্যা কৰি পেলাই থৈ যায় কৰ্মৰত স্থানৰ সমীপৰে জংঘলত দুদিন পিছত স্থানীয় লোকে উদ্ধাৰ কৰে মৃতদেহ ইতিমধ্যে গোৱাৰ পৰা জামগুৰি হাটৰ কৰটিপাৰলৈ লৈ অনা হৈছে ইন্দ্ৰনাথৰ মৃতদেহ কৰ্মৰ সন্ধানত গৈ বহিৰাজ্যত যুৱকৰ মৃত্যুক লৈ জামগুৰি হাটত চাঞ্চল্যৰ সৃষ্টি হৈছে তাতে আজি দুদিনৰ আগত মৃত্যু হৈছে বুলি তাৰ পৰা আৰক্ষীয়ে আমাক জানিবলৈ দিয়ে যোৱাকালি আমি ফ্লাইটৰ যোগেদিনি ইয়াত অনাৰ ব্যৱস্থা কৰি আজি মৃত্যুদেহ আমি আনি ঘৰ পাই পোৱাইছোহি আৰু বহিৰাজ্যত আমাৰ যি যুৱকৰ মৃত্যু এই মৃত্যুক লৈ আমি পৰিয়ালৰ লগতে ৰাইজ সকলো অবাকুল হৈছোঁ কাৰণ এনেকৈ যদি আমাৰ অসমীয়া ল'ৰা বহিৰাজ্যত গৈ এনেধৰণৰ মৃত্যু হ'বলগীয়া হয় গতিকে এইটো বৰ চিন্তনীয় কথা কোনোবাই হত্যা কৰিছে যিহেতু তাৰ মুখখন একেবাৰে ধৰিব নোৱাৰি সেইকাৰণে আমি কৈছো যে তাক কোনোবাই হত্যা কৰিছে আৰু তাৰ যিটো মানে মৃত্যুটো আচলতে তাৰ মুখখন নেদেখিলেতো আমি ধৰিব নোৱাৰো কিন্তু তাৰ লগৰ পৰাহে গম পাইছো যে সি নিৰুদ্দেশ হৈ আছে তিনিদিনমান ধৰি আৰু জংঘলত পৰি আছে বুলি কৈছে গতিকে এইটো নিশ্চয় হত্যা এনেই এইটো তেনেকে মানুহ মৰিব নোৱাৰে।